নমস্কাৰ, স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। আজি মই দেখুৱাম ঘৰত বোৱা মুগা কাপোৰ। যদি ল'ব বিচাৰে মোক কণ্টেক্ট কৰিব, মেছেজ কৰিব ইনবক্সত, মই ৰিপ্লাই কৰিম। একেবাৰে প্ৰিয় হয়, আমি ঘৰতে মুগা পুহোঁ আৰু ঘৰত বোৱা হয়, মুগা কাটি এইবোৰ ঘৰতে বোৱা। মই মিলি ভালকৈ দেখুৱাই দিম বাৰু। খামকৈ বৈ থোৱা আছে, একেবাৰে খাটি মুগা হয়। যদি লাগে কণ্টেক্ট কৰিব, আকৌ এবাৰ কৈছোঁ। মেখেলা চাদৰ দিয়া আপোনালোকে লাগে কি হ'ব, এতিয়া মই দামটো জনাই দিম।